মই মোৰ সম্পৰ্কীয় মানুহ এঘৰৰ বিয়ালৈ আহিছিলোঁ কিন্তু মই ইয়াতে কাকোৱে চিনি পোৱা নাছিলোঁ তেতিয়াই মোৰ মামীয়ে মিচিকাই হাঁহি মোৰ ওচৰলৈ আহিলে আৰু মোৰ কান্ধত হাতখন থ'লে তেওঁক দেখাৰ লগে লগে মই সুখী হৈ পৰিছিলোঁ কাৰণ ইয়াতে মই কাকোৱেই চিনি পোৱা নাছিলোঁ যিহেতু মামীগৰাকীৰ শৈশৱটো আমাৰ গাঁৱতে পাৰ হৈ গৈছিল কাৰণ তেওঁ আমাৰ গাঁৱৰে সম্পৰ্কীয় মানুহ এঘৰত থাকি পঢ়িছিল সেইকাৰণে মই মামীক তাত লগ পাই মোৰ বহুত ভাল লাগি গৈছিল নাজানো কিয় তেওঁৰ সেই স্পৰ্শই মোক তেওঁৰ প্ৰতি আকৰ্ষিত কৰি তুলিছিল অন্তৰে কৈছিল মামীক যেন সাৱটি ধৰোঁ মই মই এতিয়া মামীক দেখি একেবাৰে আপোন পাহৰা হৈ পৰিছিলোঁ তাৰপিছত মামীয়ে মোক তেওঁৰ ঘৰলৈ লৈ গ'ল ৰাতি এঘাৰ বাজিছিল মামীয়ে ক'লে যে বলা এতিয়া শুই যাওঁ বাহিৰত বহুত ঠাণ্ডা আৰু নিশাও গভীৰ হৈ আহিছে আমি কথা পাতিবলৈ ধৰিলোঁ আৰু এনেকৈ কথা পাতি পাতি মামী মোৰ একেবাৰে কাষ চাপি আহিছিল তাৰপিছত মামীয়ে মোৰ হাতখনত ধৰি মোৰ সেই জেগাটোত মই মোৰ সম্পৰ্কীয় এজনৰ বিয়ালৈ গৈছিলোঁ এনে মই সেই বিয়ালৈ যাবলৈ বিচৰা নাছিলোঁ কিন্তু মোৰ মায়ে জোৰ জবস্তি কৰি মোক বিয়ালৈ পঠিয়াইছিল সেইখন গাঁৱতে মোৰ এগৰাকী দূৰ সম্পৰ্কীয় মামীৰ ঘৰ আছিল তেওঁৰ নামটো নিকিতা আৰু তেওঁৰ বিয়া হোৱা প্ৰায় চাৰি বছৰ হৈ গৈছিল কিন্তু এতিয়ালৈকে তেওঁৰ কোনো সন্তান হোৱা নাছিল মামীও সেই বিয়ালৈ আহিছিল মই তেওঁক দূৰৰ পৰাই দেখিছিলোঁ কিন্তু মামীয়ে মোক দেখা নাছিল তেওঁ সৰুৰে পৰাই আমাৰ গাঁৱতে ডাঙৰ দীঘল হৈছিল কাৰণ তেওঁ আমাৰ গাঁৱতে মেট্ৰিকলৈকে পঢ়িছিল মোৰ সৰুৰে পৰাই তেওঁক ভাল লাগিছিল কাৰণ তেওঁ মোক সৰুতে বহুত যত্ন লৈছিল মই মামীক প্ৰায় চাৰি বছৰ মূৰত দেখিছিলোঁ তেওঁৰ বিয়াৰ কিছুদিন আগতে তেওঁ আমাৰ গাঁৱলৈ গৈছিল কিন্তু এইবাৰ মামীক দেখি মোৰ চকুতো একেবাৰে থৰ লাগি গৈছিল মই তেওঁৰ সৌন্দৰ্যতা শব্দৰে প্ৰকাশ কৰিবলৈ নোৱাৰোঁ সঁচা ক'বলৈ গ'লে মোৰ মামাৰ প্ৰতিও ঈষা জাগিছিল মোৰ সেইদিনা মই প্ৰথমবাৰ মহিলাৰ প্ৰতি আকৰ্ষণ অনুভৱ কৰিছিলোঁ মই অলপ লাজ কৰিয়ে স্বভাৱৰ আছিলোঁ আৰু সহজে কাৰোৰে লগত মিলিবলৈ পৰা নাছিলোঁ ছোৱালীবিলাকৰ লগততো একেবাৰে মিলিব পৰা নাছিলোঁ কিন্তু মামীৰ সৌন্দৰ্যতা আৰু তেওঁৰ চালচলনাই মোৰ স্বাভাৱিক সলনি কৰি পেলাইছিল এতিয়া মই তেওঁক মোৰ দুবাহৰ মাজত লোৱাৰ সপোন দেখিবলৈ ধৰিছিলোঁ নাজানো কিয় মোৰ মনত এনেকুৱা বিচাৰ আহিবলৈ ধৰিছিল মই মোৰ মনটোক বুজাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু মোৰ মনটোৱে একেবাৰে মানিবলৈ অস্বীকাৰ কৰিছিল তেওঁ এতিয়া যলৈকে গৈছিল মই মনে মনে তেওঁৰ ফালে চাই থাকিছিলোঁ সেইদিনা মই প্ৰথমবাৰ মোৰ মনটোক ইমান বাধ্য হোৱা দেখিছিলোঁ কেইদিনমানৰ ভিতৰতে মই এজন ভাল সহজ সৰল মানুহৰ পৰা পাগল প্ৰেমিকৰ দৰে হৈ গৈছিলোঁ জানুৱাৰী মাহ আছিল আৰু ঠাণ্ডাও অলপ বেছিকৈয়ে পৰিছিল ৰাতিটো শোৱাৰ লগে লগে ঠাণ্ডাও বাঢ়ি গৈছিল বিয়াৰ পৰিৱেশ আছিল সেহে সকলোৰে শোৱাৰ ব্যৱস্থাও বেছি ঠিক নাছিল মই এতিয়া এইটোৱে ভাবি আছিলোঁ যে এনেকুৱাখন ঠাণ্ডাত মই কেনেকৈ ৰাতিটো পাৰ কৰিম কিন্তু ভগৱানে মোৰ প্ৰাৰ্থনা শুনিছিল আৰু মোৰ সমস্যাৰ সমাধান কৰি দিছিল মামীয়ে মিচিকাই হাঁহি মোৰ ওচৰলৈ আহিলে আৰু তেওঁ মোক সাৱটি ধৰিলে তেওঁক দেখি মোৰ বহুত ভাল লাগিবলৈ ধৰিছিল কাৰণ মোৰ তাত চিনাকি বুলিবলৈ কোনোৱেই নাছিল মামীয়ে সৰুতে আমাৰ গাঁৱতে ডাঙৰ দীঘল হৈছিল কাৰণ মামীয়ে আমাৰ গাঁৱৰ সম্পৰ্কীয় মানুহ এঘৰত থাকিয়েই ভালকৈ পঢ়া শুনা কৰিছিল মামীয়ে এনেকৈ সাৱটি ধৰাৰ কাৰণে মই বহুত শান্তি অনুভৱ কৰিছিলোঁ নাজানো কিয় তেওঁৰ সেই স্পৰ্শই মোক তেওঁৰ প্ৰতি আকৰ্ষিত কৰিছিল এতিয়া মোৰ মন গৈছিল তেওঁক যেন মই তেনেকৈ সাৱটি ধৰি থাকিম তেওঁৰ স্পৰ্শৰ পৰা মই এক বেলেগ ধৰণৰ আনন্দ পাইছিলোঁ যি মই প্ৰথমবাৰৰ বাবে অনুভৱ কৰিছিলোঁ তেতিয়াই মামীয়ে মোক এৰি দিছিল আৰু লগে লগে ক'লে যে তুমি কেতিয়া আহিলা মই ক'লোঁ মামী মইতো দিনতে আহিছিলোঁ তেতিয়া মামীয়ে মোৰ ফালে চাই ক'লে কি হ'লোঁ ৰোহন তুমি কিবা চিন্তা কৰি আছা নেকি তেতিয়া মই মামীক নিশা হোৱাৰ সমস্যাটোৰ কথা ক'লো তেতিয়া মামীয়ে ক'লে যে এয়ানো কি চিন্তা কৰিবলগীয়া কথা তুমি মোৰ লগত বলা মোৰ ঘৰত তুমি আৰামেৰে শুবলৈ পাৰিবা মামীৰ কথাটো শুনি মই সুখী হৈ পৰিছিলোঁ আৰু মামীৰ লগত তেওঁ ঘৰলৈ যাবলৈ লৈছিলোঁ আন্ধাৰ ৰাতি আছিল আৰু ৰাস্তাও বৰ খলা বমা আছিল মামীয়ে ক'লে ৰোহন মোৰ হাতত ধৰা আন্ধাৰত তুমি ৰাস্তাটো অনুমান কৰিবলৈ নোৱাৰিবা এতিয়া মই মোৰ হাতখন মামীৰ ফালে আগবঢ়াই দিলোঁ যেতিয়াই তেওঁ মোৰ হাতখন তেওঁৰ কোমল হাতৰ মাজত লৈছিল তেতিয়াই মোৰ গোটেই শৰীৰতে বিজুলীৰ সোঁত পাৰ হ'বলৈ ধৰিছিল মোৰ হাতত তেওঁৰ কোমল হাতখন পাই মোৰ বহুত ভাল লাগিছিল লাহে লাহে আমি ইজনে সিজনৰ হাতত ধৰি মামীৰ ঘৰত উপস্থিত হ'লোগৈ সেই ৰাস্তাটোৰে আৰু কিছুমান মানুহ সেই গাঁৱৰ ফালে গৈ আছিল আমাৰ আগে আগে কেইগৰাকীমান মহিলাও গৈ আছিল আৰু মামীৰ বিষয়ে কথা পাতি গৈ আছিল এগৰাকী মহিলাই ক'লে নিৰ্মলা কাইলৈ তোমাৰ ছোৱালীৰ জোৰণ তুমি নিকিতাক নামাতিবা নহ'লে সেয়া অশুভ হৈ যাব এনে শুভকৰ্মত বাজি নাৰীৰ ছাঁও পৰিবও নালাগে তাৰ মাজৰ আৰু এগৰাকীয়ে এনেকৈ কৈ দিছিল যে অশোকেতো তাইক ডিভৰ্চ দিব লাগে আৰু আন এগৰাকীক বিয়া পাতি নিজৰ পৰিয়ালটো আগবঢ়াই নিব লাগে আন্ধাৰাতি শোৱাৰ কাৰণে তেওঁলোকে এই কথাৰ অনুমান পোৱা নাছিল যে আমি তেওঁলোকৰ পিছে পিছে গৈ আছিলোঁ সেইকাৰণে তেওঁলোকে এনেকুৱা কথাবিলাক পাতি গৈছিল তেওঁলোকৰ সেই কথাবিলাক শুনি মামীয়ে মোৰ হাতখন বৰ টান কৰি ধৰিছিল যেন তেওঁলোকৰ কথাবিলাক কোনোমতেহে সহ্য কৰিছে মোৰো এই কথা শুনি বৰ দুখ হৈছিল যে মামীয়ে কিমান সহ্য কৰি থাকিবলগীয়া হৈছিল অলপ পিছতে মামীয়ে ফেঁকুৰি ফেকুৰি কান্দিবলৈ ধৰিলে তেওঁ বহুত বেছি দুখ পাইছিল তাৰপিছত মই মামীক ৰ'বলৈ ক'লোঁ আৰু মামীয়ে ৰৈ গৈছিল মই এতিয়া মামীৰ দুবাহত ধৰি ক'লোঁ মামী আপুনি এইবিলাক মানুহৰ কথাত মন নিদিব যেতিয়া আপুনি জানে যে তাত আপোনাৰ কোনো দুখ নাই তেতিয়াহ'লে আপুনি দুখ কৰিও একো কৰিব নোৱাৰিব আপুনি এগৰাকী বহুত ভাল তিৰোতা চাব এদিন সকলো ঠিক হৈ যাব মই এনেকৈয়ে কোৱাৰ লগে লগে তেওঁ কান্দি কান্দিয়েই মোক সাৱটি ধৰিছিল তেতিয়া তেওঁ মোক ক'বলৈ ধৰিছিল যে এয়া আজিৰ কথা নহয় এনেকুৱাতো মোৰ লগত সদায় হৈ থাকে মোৰ এতিয়া আৰু জীয়াই থাকিবলৈ একেবাৰে মন নোযোৱা হৈ গৈছে তাৰপিছত মই তেওঁক মোৰ পৰা অলপ আঁতৰাই দিলোঁ আৰু তেওঁৰ ওঠত মোৰ আঙুলিটো দি গ'লোঁ মামী এনেকুৱা কথা ক'বলৈ নাপায় মই তেওঁক এই কথাবিলাক বহুতবাৰ বুজাবলৈ চেষ্টা কৰিছিলোঁ কিছু সময়ৰ পিছত তেওঁ শান্ত হৈ গ'ল প্ৰায় আধা ঘণ্টা খোজকাঢ়ি অহাৰ পিছত আমি ঘৰত উপস্থিত হ'লোঁহি মই যেতিয়া ঘৰলৈ গ'লোঁ তেতিয়া দেখিলোঁ যে মামা ঘৰত নাছিল মই মামীক মামাৰ বিষয়ে সুধিলোঁ তেতিয়া মামীয়ে ক'লে তোমাৰ মামা কিবা কামৰ বাবে দেলহী লৈ গৈছে আৰু দুই তিনিদিন পিছতহে তেওঁ আহিব খানা আমি যিহেতু বিয়া ঘৰতে খাই আহিছিলোঁ সেইবাবে মামীয়ে সোনকালে দুয়োজনৰ কাৰণে বিচনা পাৰিবলৈ ধৰিছিল ঠাণ্ডা বহুত আছিল সেইকাৰণে আমি দুয়ো নিজৰ নিজৰ বিচনাত বাগৰি কম্বলৰ তলত সোমাই কথা পাতিবলৈ ধৰিলোঁ অলপ সময় আমি ইফাল সিফালৰ কথা পাতিলোঁ মই হঠাতে সুধিলোঁ যে মামী ইমান বছৰ পিছতো আপোনাৰ সন্তান কিয় হোৱা নাই মোৰ কথাটো শুনি মামী অলপ দুখী হৈ পৰিল আৰু ক'বলৈ ধৰিলে কি ক'ম ৰোহন তোমাৰ মামাৰ গাতেই চাগে কিবা সমস্যা আছে তেওঁ কথাটো মোক আজিলৈকে কোৱা নাই বৰঞ্চ এই কথাটো তেওঁ মোৰ পৰা সদায় লুকুৱাবলৈ চেষ্টা কৰি আহিছে যিখন হস্পিটেলত তেওঁ চেক আপ কৰাবলৈ গৈছিল তাত মোৰ এগৰাকী বান্ধৱীয়ে কাম কৰিছিল তেওঁই মোক কৈছিল যে মোৰ স্বামীৰ এনেকুৱা ধৰণৰ সমস্যা আছে বুলি ময়ো আজিলৈকে তেওঁৰ লগত এই বিষয়ে কথা পতা নাই আৰু এইটো কথা সঁচা যে তেওঁ সাধু বাবাৰ কথাত বেছি বিশ্বাস কৰে তেওঁলোকৰ ওপৰত টকাও বহুত খৰচ কৰিছে কোনোবাই কোনোবাই কয় যে ছমাহৰ পিছত ভাল খবৰ পাম আৰু কোনোবাই এক বছৰ পিছত ভাল খবৰ পোৱাৰ কথা কয় এইবিলাক চাৰি বছৰৰ পৰা এনেকৈয়ে চলি আহিছে এজনেতো এতিয়া তিনি মাহৰ পিছতে ভাল খবৰ পাম বুলি কথা দিছে কিন্তু ৰোহন মই জানো যে এইবিলাকৰ পৰা কোনো সমস্যাৰ সমাধান নহয় এনেকৈয়ে কোৱাৰ পিছত মামীয়ে এতিয়া কান্দিবলৈ ধৰিছিল তেওঁক কন্দা দেখিয়ে এতিয়া মোৰো ভাল লগা নাছিল আৰু মই মোৰ বিচনাৰ পৰা উঠি তেওঁৰ বিচনাত গৈ বহিলোঁ তাৰপিছত মই মোৰ হাতেৰে মামীৰ চকু পানী মচিবলৈ ধৰিলোঁ যেতিয়া মই মামীৰ চকু পানী মচি মোৰ বিচনালৈ শুবলৈ আহিবলৈ ধৰিলোঁ তেতিয়া মামীয়ে মোৰ হাতত ধৰি ক'লে ৰোহন যদি আজি তুমি নহ'লাহেঁতেন তেনেহ'লে চাগে মই আজি কিবা এটা কৰিয়েই পেলালোহেঁতেন তুমি বহুত ভাল ৰোহন তুমিয়েই আজি মোক বচালা ৰোহন তাৰপিছত তেওঁ মোৰ হাতখন নিজৰ হাতত ল'লে আৰু ক'বলৈ ধৰিলে বহুত কম পুৰুষ থাকে যিয়ে নিজৰ নাৰীৰ বেদনাক আৰু তেওঁৰ ভাৱনাক বুজিবলৈ পাৰে তুমি হৈছে তেওঁলোকৰ মাজৰে এজন মোৰ এতিয়া সেই কথাটো শুনি ভাল লাগি গৈছিল কথা পাতি পাতি মামীয়ে মোৰ হাতখনত পিটিকি আছিল এতিয়া এনেকৈ মোৰ মনৰ ভিতৰত এক ধুমুহা ববলৈ ধৰিছিল মোৰো মন গৈছিল তেওঁক চুবলৈ কিন্তু মোৰ বিবেকে তাৰ অনুমতি দিয়া নাছিল তাৰপিছত তেওঁ ক'লে যি ছোৱালীয়ে তোমাৰ লগত বিয়া হ'ব তেওঁ এগৰাকী বহুতেই ভাগ্যৱান হ'ব তুমি নাৰীক সন্মান কৰা আৰু তেওঁৰ ভাৱনাকো ভালকৈ বুজি পোৱা কিন্তু হঠাতে তেওঁ মোক ক'লে যে এই ঠাণ্ডা ৰাতিখন তুমি কম্বল নোলোৱাকৈ কিয় বহি আছা ৰোহন তুমি কম্বলৰ তললৈ আহা ঠাণ্ডা বহুত পৰিছে তেওঁ কোৱা সেই কথাটো শুনাৰ পিছত মোৰ বুকুৰ ধপধপনি আৰু বাঢ়িবলৈ ধৰিছিল মই একো বুজিবলৈ পৰা নাছিলোঁ যে এইবিলাক কি হৈ আছে আৰু কিয় হৈ আছে এতিয়া আমি দুয়ো কম্বলৰ তলত একেলগে আছিলোঁ তাৰপিছত তেওঁ ক'লে চৰি ৰোহন মইতো নিজৰ দুখতে কান্দি আছোঁ তুমি কোৱা তোমাৰ বিষয় কিবা কেনেকুৱা চলি আছে তোমাৰ জীৱনটো মই ক'লোঁ মামী মই এটা চাকৰিৰ সন্ধানত আছোঁ কিন্তু চাকৰিটো ক'তোৱেই পোৱা নাই এতিয়া তেওঁ ক'লে কোনো কথা নাই ৰোহন এতিয়াতো তোমাৰ হাতত দীঘলীয়া এটা জীৱন আছে চাকৰি নিশ্চয় পাই যাবা তাৰপিছত মামীয়ে মোৰ একেবাৰে কাষ চাপি আহিল তেতিয়া মামীয়ে কৈছিল যে ৰোহন তোমাৰ মনত কেতিয়াও এই কথাষাৰ মনলৈ অহা নাইনে যে তোমাৰো এজনী গাৰ্লফ্ৰেণ্ড থাকিবলৈ লাগিছিল মই ক'লোঁ মামী অহাটো আহে কিন্তু ক'তো এনেকুৱা ছোৱালী মই আজিলৈকে বিচাৰিয়েই পোৱা নাই তাৰপিছতে মামীয়ে মোৰ ফালে ঘূৰি চালে আৰু ক'লে যে ৰোহন তুমি কেনেকুৱা গাৰ্লফ্ৰেণ্ড বিচৰা মই তেতিয়া লগে লগে ক'লোঁ যে মামী একেবাৰে আপোনাৰ দৰে তাৰপিছত তেওঁ মিচিগাই হাঁহি মাৰি ক'লে যে মোৰ দৰে কিয় লাগে মই ক'লোঁ কাৰণ আপুনি বহুত ধুনীয়া আৰু জ্ঞানী এগৰাকী মহিলা তেতিয়া মামীয়ে ক'লে যে তুমি মিছা কৈছা মামী মই মিছা কিয় ক'ম যদি আপুনি মোৰ চকুৰে চাবলৈ পাৰিলেহেঁতেন তেনেহ'লে নিশ্চয় বুজিবলৈ পাৰিলেহেঁতেন তাৰপিছত তেওঁ মোক সুধিলে যে কি তোমাৰ মোক ভাল লাগে নেকি তেতিয়া মোৰ একেবাৰে মগজটো ঘূৰিবলৈ ধৰিছিল তেতিয়া মোৰ অলপ অলপ বিশ্বাস হ'বলৈ ধৰিলে যে মামীৰো মোৰ ওপৰত ইণ্টাৰেষ্টেড জাগিছে চাগে বাহিৰত বহুত ঠাণ্ডা পৰিছিল আৰু ভিতৰৰ পৰিৱেশটো লাহে লাহে গৰম হ'বলৈ ধৰিছিল তাৰপিছত মামীয়ে ক'লে তুমিয়েই প্ৰথম পুৰুষ ৰোহন যিয়ে মোৰ গাত ইমানবিলাক গুণ দেখিছে এনেকুৱা লাগিছিল যেন মোৰ কথাৰ পৰা বৌৱে বহুত সুখ পাই আহিছে নাপাবনো কিয় সকলো মানুহে নিজৰ প্ৰশংসা শুনিবলৈ বিচাৰে মই মামীক এটা কথা ক'বলৈ বিচাৰিছিলোঁ কিন্তু শব্দটো জিভাৰ আগলৈ আহিও ৰৈ গৈছিল মোৰ তেতিয়া এনেকুৱা লাগিছিল কেনেবাকৈ মামীয়ে মোৰ কথাটোত বেয়া পাই যাব যদি নাজানো কিয় মই মামীক সদায় সুখত থকাটো বিচাৰিছিলোঁ তেওঁৰ গোটেই দুখ জীৱনৰ পৰা নাইকিয়া কৰিবলৈ বিচাৰিছিলোঁ তাৰপিছত মই সাহস গোটাই মামীক কৈয়ে দিলোঁ মামী এটা কথা ক'বলৈ বিচাৰিছোঁ আপুনি বেয়া নাপায়তো মামীয়ে তেতিয়া ক'লে যে ৰোহন যি তোমাৰ ইচ্ছা ক'বলৈ পাৰা মই তোমাৰ কোনো কথাতে বেয়া নাপাওঁ মই ক'লোঁ যে মামী মই আপোনাক সন্তানৰ সুখ দিবলৈ বিচাৰিছোঁ এই কথা শুনাৰ লগে লগে মামী একেবাৰে মৌন হৈ পৰিল আৰু মোৰো মনত অলপ শংকা জাগিছিল কিছু সময় পিছতে মৌনতা ভংগ কৰি মই ক'লোঁ মামী মোক ক্ষমা কৰিব হয়তো মই আপোনাক ভুল কথা কৈ দিলোঁ তেতিয়া মামীয়ে ক'লে যে নাই ৰোহন তুমি একো ভুল কথা কোৱা নাই তুমিতো মোক নিজৰ বুলিয়েই ভাবি মোক এই কথাবিলাক কৈছা মইতো এইটোৱেই ভাবি আছিলোঁ যে এয়া ভুল কথা হ'ব নেকি বুলি মই ক'লোঁ যে যদি বহুত কিবাকিবি ঠিক কৰিবলৈ অলপ ভুল কৰা যায় তেনেহ'লে মোৰ মতে সেয়া ভুল নহ'ব তেতিয়া মামীয়ে ক'লে যে ৰোহন মই তোমাৰ কথা একমত কিন্তু মোক ভাবিবলৈ অলপ সময় লাগিব মই ক'লোঁ যে ঠিক আছে মামী আপুনি ভাবি লওঁ তাৰপিছত আমি দুয়ো শুই গ'লোঁ কাৰণ পিছদিনা মই দৰাৰ লগত যাবলৈ লাগিব পিছদিনা মই ৰাতিপুৱা সোনকালেই উঠিলোঁ কাৰণ মই আঠ বজাত বিয়া ঘৰলৈ যাব লাগিব যেতিয়া মই তাৰ ঘৰলৈ যাবলৈ ধৰিলোঁ এতিয়া মামীয়ে ক'লে সন্ধিয়া ইয়ালৈ আহিবা ৰোহন মই তোমালৈ অপেক্ষা কৰি থাকিম তাৰপিছত মই বিয়ালৈ গুচি গ'লোঁ মামীয়ে সেইদিনা বিয়ালৈ অহা নাছিল মই ৰাতি দৰা পাৰ্টীৰ লগত নগ'লোঁ আৰু দহ বজাত ৰাতি আহাৰ খাই মামীৰ ঘৰৰ ফালে গুচি আহিলোঁ মামীয়ে এতিয়া মোৰ বাবে অপেক্ষা কৰি আছিল তেওঁ মোক দেখি বেছিকৈ হাঁহি মাৰি ক'লে আজি মই গোটেই দিন তোমাৰ কথাকে ভাবি আছিলোঁ মই ক'লোঁ যে মোৰো আপোনালৈ মনত পৰি আছিল মামী তাৰপিছত মামীয়ে মোৰ কাৰণে কফি বনালে আৰু কফি খাই আমি বিচনাত শুই পৰিলোঁ তাৰপিছত মামীয়ে ক'লে যে ৰোহন মই তোমাৰ কথাত মান্তি হৈছোঁ মই ক'লোঁ চাব মামী আপোনাৰ আহিবলগীয়া দিনবিলাক সুখেৰে উপচি পৰিব মামীয়ে ক'লে ৰোহন তোমাৰ এই উপকাৰ মই নমৰালৈকে নাপাহৰোঁ আৰু মোৰ শেষ সুখা থকালৈকে মোৰ বুকুত এজন দেৱতাৰ দৰে তুমি থাকিবা তাৰপিছত লাহে লাহে আমি দুয়ো এজনে আনজনৰ দুবাহুৰ মাজত সোমাই পৰিছিলোঁ পিছদিনা মামীক বহুত সুখী যেন লাগিছিল ময়ো তেওঁক দেখি বহুত সুখী হৈ পৰিছিলোঁ তাৰপিছত মামীয়ে মোক ক'লে ৰোহন তুমি মোৰ সকলো ইচ্ছা পূৰণ কৰিলা তাৰ বাবে তোমাক বহুত বহুত ধন্যবাদ মই ক'লোঁ মামী ধন্যবাদ কোৱাৰ একো প্ৰয়োজন নাই মই মাত্ৰ সদায় আপোনাক সুখী দেখিবলৈ বিচাৰোঁ ভগৱানৰ ওচৰত এইটোৱেই প্ৰাৰ্থনা কৰিম যে আপুনি যাতে সদায় সুখী হৈ থাকে এনেকৈয়ে মই মামীৰ ঘৰত দুদিন থাকিলোঁ আৰু মই মামীক সকলো ধৰণৰ সুখ দিবলৈ প্ৰয়াস কৰিছিলোঁ যেতিয়া মই তাৰ পৰা উভতি আহিছিলোঁ তেতিয়া মামীৰ চকুত চকু পানী দেখিছিলোঁ মই মই তেওঁক এতিয়া মৰমতে খাবতি ধৰিলোঁ আৰু তেওঁক আকৌ লগ কৰাৰ প্ৰতিশ্ৰুতি দি তাৰ পৰা ৰাওনা হ'লোঁ প্ৰায় ডেৰ মাহৰ পিছত মোলৈ তেওঁৰ এটা ফোন আহিল তেওঁ কৈ আছিল যে তেওঁ মা হ'বলৈ ওলাইছে সেই কথাটো শুনি মই বহুত আনন্দিত হৈ পৰিছিলোঁ মই ভগৱানক ধন্যবাদ জনালোঁ দেৱালীৰ কিছুদিন পিছতে মামীয়ে এটা ল'ৰা সন্তান জন্ম দিলে মোৰ এতিয়া বহুত মন গৈছিল সেই ল'ৰাটো চাবলৈ কিন্তু মামী মোৰ দূৰ সম্পৰ্কীয় আছিল সেইবাবে বিনা কাৰণত তেওঁৰ ঘৰলৈ যোৱাটো উচিত বুলি নাভাবিলোঁ সেইটো সময়ত স্মাৰ্টফোনো নাছিল সেইকাৰণে মই মোৰ পুত্ৰৰ ফটোখনো চাবলৈ নোৱাৰিলোঁ অৱশেষত দুবছৰৰ মূৰত সম্পৰ্কীয় মানুহ এজনৰ ঘৰত মই মামীক লগ পালোঁ তেতিয়াই মই তাত মোৰ পুত্ৰক দেখিছিলোঁ মোৰ চকুযুৰি তেতিয়া একেবাৰে সেমেকি উঠিছিল মই বহুত আৱেগিক হৈ পৰিছিলোঁ কিন্তু মই কোনোমতে নিজকে নিয়ন্ত্ৰণ কৰিলোঁ মামী বহুত সুখী আছিল আৰু তেওঁৰ সুখ দেখি মোৰ এনেকুৱা লাগিছিল যেন মোৰ জীৱনটো সফল হৈ গৈছে প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে একোৱেই হ'ব নোৱাৰে হেভেনাইজ দে